এই ফোনটোৰ পিছত ৰুনজুনৰ কেছটোত পুলিছে আমাক হাঙৰি লব মই কথাবোৰ এনেই নকও তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা নিজৰ বিপদ নিজে মাতি নলবা মৃতিক মৃতিক অ মা তুমি ইয়াত অ মানে ডেটাৰ গাটো অফিচতে বেয়া লগাৰ কাৰণে সমিলা ইয়াত থবলৈ আহে তই যাচোন সমিলা ঘৰ থৈ আহগৈ মা অ নহ'লে ছোৱালীজনী অকলে ঘৰলৈ যাব নেকি দৰ্শকসকল মই এই মুহূৰ্তত উপস্থিত আছো মৃত্যিক চৌধুৰী ঘৰৰ সন্মুখত এইখনে সেইখন ঘৰ যিখন ঘৰৰ পৰা আজি কিছুদিনৰ আগতে তেওঁলোকৰ একমাত্ৰ বোৱাৰী ৰুনজুন বৰা চৌধুৰীৰ নিৰুদ্দেশ হোৱা আজি কেইবাদিনো হ'ল যদিও এই পৰ্যন্ত তেওঁৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই ৰবি তহঁত কোনো ওলাই নাযাবি সাংবাদিকৰ লগত যি কথা পাতিব লাগে মই পাতিম তই মোৰ কথা পুলিচৰ আগত কিবা কলি নেকি নাই নাই মই অনুমান কৰিছো পুলিচ আহিছে যেতিয়া নিশ্চয় কিবা এটা ঘটনা ঘটিছে মই দৰ্শকসকলক আকৌ এবাৰ জনাব বিচাৰিছো যে আমি বৰ্তমান উপস্থিত আছো উত্তৰায়ণ ভিলে কনষ্ট্ৰাকশ্যন কোম্পানীৰ স্বত্বাধিকাৰী অবিনাশ চৌধুৰীৰ বাসগৃহত সেইদৰে সুযোগ্য পুত্ৰ মৃত্যিক চৌধুৰীৰ পত্নী ৰুনজুন বৰা চৌধুৰী যোৱা এক সপ্তাহ ধৰি নিখোজ হৈ আছে হেই ৰবা লৈ লোৱা এনে এজন উদ্যোগপতিৰ ঘৰৰ অৱস্থা এয়া নিজৰে পৰিয়ালৰ সদস্য এগৰাকী আজি ইমান দিন ধৰি নোহোৱা হৈ আছে যদি আৰক্ষী প্ৰশাসনকো এই ক্ষেত্ৰত বিফল বুলিয়ে ক'ব লাগিব কিন্তু প্ৰশ্ন হ'ল উত্তৰায়ণ ভিলে কনষ্ট্ৰাকশ্যন কোম্পানীৰ স্বত্বাধিকাৰীয়ে আজি বছৰ বছৰ ধৰি বহুদৰে গৃহ নিৰ্মাণ কাৰ্যৰ লগত জড়িত হৈ আছে কিন্তু তেখেতৰে ঘৰখনৰ অৱস্থা আজি এনে কিয় তেতিয়াহ'লে সাধাৰণ মানুহৰ নিৰাপত্তা কোন এয়া ৰুনজুন আৰু গুণগুণ নামৰ দুগৰাকী যমজ ভগ্নীৰ কাহিনী যি দেখিবলৈ সম্পূৰ্ণ অবিকল হয় এগৰাকীৰ লগত আন এগৰাকীৰ সম্পূৰ্ণ সাদৃশ্য আছে যদিও প্ৰথম অৱস্থাত অবিনাশ চৌধুৰী পৰিয়ালে গুণগুণ বৰাৰ লগতে মৃত্যিক চৌধুৰী বিবাহ সম্পন্ন কৰিবলৈ বিচাৰিছিল কিন্তু বিশেষ কাৰণত গুণগুণৰ ভগ্নী ৰুনজুনৰ লগতে মৃত্যিকৰ বিবাহ সম্পন্ন হয় এই কথাটো অৱশ্যে বহুদিনলৈ গোপন হৈ থকাৰ পাছতহে অবিনাশ চৌধুৰী পৰিয়ালে ৰুনজুনৰ মুখৰ পৰা জানিবলৈ পায় আৰু অবিনাশ চৌধুৰী পৰিয়াল আৰু ৰুনজুন বৰা পৰিয়ালৰ মাজত এক তীব্ৰ পাৰিবাৰিক অশান্তি সৃষ্টি হয় এক মিনিট আপোনালোকে নিউজ কৰিলেই বুলি যিকোনো কথা কৈ মানুহক বিভ্ৰান্তিত নেপেলাব এইখিনিতে মই দৰ্শকসকলক দেখুৱাব বিচাৰিছো যে এখেতে মিছেছ মলয়া চৌধুৰী ৰুনজুনৰ শাহু অবিনাশ চৌধুৰীৰ সহধৰ্মিনী এখেতৰ পৰা আপোনালোকে জানিব পাৰিব আচলতে ৰুনজুনৰ লগত কি হৈছিল মিছেছ চৌধুৰী আপুনি কওক কথাবোৰ কিমান সঁচা ৰুনজুন নিৰুদ্দেশ হোৱাৰ আঁৰৰ কাহিনী কি আপোনাৰ প্ৰতিক্ৰিয়া জনাওক নাজানো মই একো নাজানো তেতিয়াহ'লে ৰুনজুন বৰা গ'ল ক'লৈ আজি বহুদিন হ'ল এই ক্ষেত্ৰত আপুনি কি ক'ব চাওক আমি প্ৰশাসনৰ সহায় লৈছো প্ৰশাসনে আমাক সহায় কৰিব ঠিক আছে এটা কথা কওক যেতিয়া ৰুনজুন গুণগুণ নহয় বুলি আপোনালোকে গম পাইছিল অৰ্থাৎ আপোনালোকে যাক বোৱাৰী কৰিব বিচাৰিছিল তেওঁ সেইগৰাকী বোৱাৰী নহয় বুলি গম পোৱাৰ পিছত আপোনালোকৰ ঘৰত কিবা পাৰিবাৰিক অশান্তি সৃষ্টি হৈছিল নে নাই নাই হোৱা তাৰমানে আপুনি ক'ব খোজে যে আপোনালোকে সকলোবোৰ কথা সহজভাৱে মানি লৈছিল আৰু এগৰাকী বোৱাৰীৰ প্ৰতি থাকিবলগীয়া আন্তৰিকতাবোৰো আপোনালোকৰ আছিল মানুহে এই ক্ষেত্ৰত ই এক পাৰিবাৰিক হত্যাকাণ্ড বুলিও ক'ব খোজে আপুনি কি ক'ব এইবোৰ মিছা কথা যদি ৰুনজুন বৰাৰ লগত আপোনালোকৰ সম্পৰ্ক ভালেই আছিল তেতিয়াহ'লে ৰুনজুন বৰা নিখোজ হোৱাৰ কাৰণ কি ধৰি ল'লো তেখেতে স্বইচ্ছাই আত্মগোপন কৰিছে কিন্তু কিয় চৰি এই ক্ষেত্ৰত মই একো নকওঁ মিছেছ চৌধুৰী আপুনি আমাৰ প্ৰশ্নৰ উত্তৰ দি যাওক মিছেছ চৌধুৰী মিছেছ চৌধুৰী ঐ দাদা ক'ত ৰুমতে আছে দাদাই গম পাইছে নে নাই পাইছে চব হেক কৰিলে এজনীয়ে কি যে হ'ব নহয় এতিয়া যদিও তেখেতে আমাৰ প্ৰশ্নৰ উত্তৰ দিব বিচৰা নাই তথাপিও সকলোবোৰ কথা জল জল পট পটকৈ ওলাই আছে ইতিমধ্যে ৰাইজে নিজেও গম পাইছে যে কোনো কাৰণ নোহোৱাকৈ এগৰাকী নাৰী নিখোজ হ'ব নোৱাৰে হয়তো ই এক পৰিকল্পিত অধ্যায় নে ই এক পাৰিবাৰিক হত্যাকাণ্ড এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি আমি আহি উপস্থিত থাকিম অবিনাশ চৌধুৰীৰ বাসগৃহত আৰু বিভিন্নজনৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম গতিকে চাই থাকিব নিউজ লাইভ এইখিনিতে দৰ্শকসকলক জনাই থওঁ যে আমি একমাত্ৰ নিউজ চেনেল যিয়ে ৰুনজুন আৰু গুণগুণ নামৰ দুগৰাকী যমজ ভগ্নীৰ কাহিনী আপোনালোকৰ মাজলৈ লৈ আহিছে ৰুনজুন কাণ্ডৰ উত্তৰ বিচাৰি কেমেৰা পাৰ্চন হিমাংশুৰ সৈতে মই জুৰি মহন্ত নিউজ লাইভ দেখিলে দেখিলে মোৰ কথা নুশুনাৰ ফল কথাবোৰ গৈ নিউজ চেনেল পালেগৈ যেতিয়া আৰু বিপদ আহিব মা এই আপদবোৰ নিজেও মৰিব আমাকো মাৰিব ঘৰখনৰ কোনো কথাই গোপন হৈ থকা নাই আমি গোটেইবোৰ গৈ ৰঙাঘৰত সোমাবলগীয়া নহ'লেই ৰ'ব মা
তেওঁলোকৰ লগত মই কথা পাতিম। দৰকাৰ নাই, তেওঁলোকক তেওঁলোকৰ কাম কৰিবলৈ দে। কিন্তু দেউতা, উপায় নাই, ধৈৰ্য ধৰ। মইনা, যাচোন প্ৰেছাৰ টেবলেটটো লৈ আহ, নহ'লে এইবোৰৰ কাৰণে ময়ে মৰিবগৈ লাগিব। ৰ'ব, আনিছোঁ। হেৰি, এনেকৈ থাকিলে নহ'ব, যেনেকৈয়ে নহওক সাংবাদিকক মেনেজ কৰিবই লাগিব। বাকী থকা সন্মানখিনি বচাবলৈ চেষ্টা কৰক। দেখিলে হাজৰিকানী, মলয়াছ ধৰি ঘৰৰ অৱস্থা দেখিলে? এই দিনটো যে আহিব, মই আগতে গৈছিলোঁ কিন্তু। অঁ, ছচাইটিত সকলোৰে মুখে মুখে এতিয়া তেওঁলোকৰ ঘৰৰে কথা। ছচাইটি, অসমৰ প্ৰত্যেকৰ ঘৰে ঘৰে এইবিলাক কথা। মিডিয়া আহি তেওঁলোকৰ ওপৰত নিউজ কৰি লৈ গৈছেহি নহয়। কিয়, আপুনি গম নাপায় নেকি? পুলিচ সাংবাদিকে আহি ঘৰ ভিৰ কৰিছেহি হেনো। চি, বৰ লাজৰ কথা। এনেয়ে মানুহে কয় নহয়, ভগৱানে দিও চায় নিও চায়। ভগৱানে দি চালে বা যি অহংকাৰ, এতিয়া চাগৈ বংশৰ বাহাদুৰী ধূলিচাদ হৈ গ'ল। মইতো কেতিয়াবা ভাবোঁ, চৌধুৰী ফেমিলিটোৱে যদি বোৱাৰীজনীৰ লগত অকণমান বুজাবুজিৰে কামবোৰ কৰিলে হয়, আজি এনেকুৱা অৱস্থা নহয়। অহংকাৰে পতনৰ মূল। কোনোবাই কোনোবাই কোৱা শুনিছো চৌধুৰী ফেমিলিয়ে হেনো বোৱাৰীজনী কিবা এটা কৰিছে। কেইবাদিনো নোহোৱালৈ চাই ঘটনা বেলেগহে। অঁ, কথাবোৰ ভাবিলে ভয়েই লাগে। খন্তেক আবেগতে মানুহে যে কি নকৰে নহয়, মানুহে মানুহক যে অনিষ্ট কৰিব পাৰে ভাবিবই নোৱাৰি। ৰহস্য বহুত। পুলিচ মিডিয়া আহিছে যেতিয়া চব কথা পোহৰলৈ আহিব। অপৰি, ৰ'বাচোন। হেৰি নহয়, কথা এটা শুনিছো হয়নে? কি কথা? প্ৰভাত দাদাহঁতৰ ঘৰলৈ বোলে সাংবাদিক আহিছে। নাজানো দেই মই। তুমিতো তেনেকৈ একো নাজানো বুলি কিয় কৈছা? একো নাজানো কাৰণে নাজানো বুলি কৈছো। এতিয়া জানো তুমি তেওঁলোকৰ ঘৰলৈকে যাবলৈ বুলি ওলাই অহা নাই, আৰু একো নজনাকৈ তুমি এইটো সময়ত তেওঁলোকৰ ঘৰলৈ যাবা নেকি? আপোনাৰ যদি ইমানেই জনাৰ ইচ্ছা আছে, আপুনি এবাৰ নিজে গৈ সুধি আহক। মোৰ ভয় লাগে দেই, আৰু এই সাংবাদিকসকলকতো একেবাৰে বিশ্বাস কৰিব নোৱাৰে। তেওঁলোকৰ মুখৰ আগলৈ গ'লে কি কথা সুধিয়ে একো ঠিক নাই। মই নাযাওঁ দেই, আহিছোঁ। এইবোৰ আপুনি কি কৰিছে? কোনবোৰ? সাংবাদিকজনক এনেকৈ কিয় মাতি আনিছে? তাতে কি হ'ল? এনেকৈ কথাবোৰ ৰাজহুৱা কৰাটো ভাল হ'ব জানো? সিমানখিনি সৎসাহস মোৰ আছে কাৰণেই নিজ ইচ্ছাৰে কথাখিনি মই ৰাজহুৱা কৰিছোঁ। কি হৈছে ইয়াত? নাই মানে, এনেকুৱা অফিচত ওপৰৰ আলোচনা কৰি থকাটো ভাল কথা নহয়। আৰু আপোনালোকে নিজৰ কামবোৰ এৰি ইয়াত বহি ল'লে যে? নাই মানে, ছাৰৰ কথাবোৰ ওলাইছিল। যাওক, নিজৰ নিজৰ কামত লাগকগৈ। নমস্কাৰ, মই নীলোৎপল চক্ৰৱৰ্তী, নিয়মীয়া বাৰ্তাৰ সংবাদদাতা। মই মানে মই আপোনালোকৰ অফিচলৈ ফোন কৰিছিলোঁ। মানে আজি অলপ দিনৰ পৰা মোৰ ঘৰখনক কেন্দ্ৰ কৰি কিছুমান ঘটনা ঘটি আছে। মই বিচাৰোঁ এই ঘটনাবোৰৰ বিষয়ে মানুহে শুদ্ধভাৱে জানক। এই ক্ষেত্ৰত মই আপোনালোকৰ সহায় বিচাৰিছোঁ। এতিয়া আপোনালোকে যদি মোক অকণমান সহায় কৰে, তেনেহ'লে ন্যায় পাম। হয়, মোৰ ছোৱালীজনী যাতে উভতি আহে। হয়, নিশ্চয় আমি আপোনাক যিমানখিনি সহায় কৰিব পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। হেৰি, অকণমান এইফালে আহিবচোন। কি হ'ল? আহকচোন, অলপ কথা আছিল। আপুনি অকণমান ঠিক আছে। আপুনি? মই ৰুঞ্জনৰ জেঠাই, ই প্ৰভাত মোৰ ভাই, আৰু এইখন মোৰ মা দেউতাৰ ঘৰ। নমস্কাৰ। নমস্কাৰ। কোৱা, কিয় মাতিছিলা? এইবোৰ আপুনি কি কৰিছে? কোনবোৰ? সাংবাদিকজনক এনেকৈ কিয় মাতি আনিছে? তাতে কি হ'ল? এনেকৈ কথাবোৰ ৰাজহুৱা কৰাটো ভাল হ'ব জানো? সিমানখিনি সৎসাহস মোৰ আছে কাৰণেই নিজ ইচ্ছাৰে কথাখিনি মই ৰাজহুৱা কৰিছোঁ। আনৰ কাণ বাগৰি কথাবোৰ শুনোতে শুনোতে কোনোবাই শুদ্ধকৈ শুনিব আৰু কোনোবাই ভুলকৈ। ৰুণ আৰু গুণৰ জীৱনত আচলতে কি ঘটিছিল, এই কথাবোৰ সকলোৱে শুদ্ধকৈ জনাটো মই বিচাৰিছোঁ। কথাবোৰ মুকলি হৈছে যেতিয়া হওক, আমিতো কাকো পৰিচনা কৰি ছোৱালী কথা বুলি যোৱা নাছিলোঁ। সেয়া আছিল কপালৰ লিখন। জানো, ভগৱানেহে জানে আৰু। আচলতে ছোৱালীজনীক ঘূৰাই পাবলৈকে মই এনেকুৱা কৰিছোঁ অশ্ৰু।
গতিকে মই কথাখিনি ক'বই লাগিব। এই সাংবাদিকটো কিয় মাতিছিল চাওকচোন বাইদেউ। বাৰু চক্ৰৱৰ্তী, হয় মই আপোনাক তুমি বুলি সম্বোধন কৰিব পাৰোঁ? নিশ্চয়, মই বেয়া নাপাওঁ, কওক। মই তোমাৰ আগত মোৰ ঘৰখনৰ বিষয়ে যিখিনি কথা ক'ব বিচাৰিছোঁ। আন মানুহে হয়তো নিজৰ ঘৰৰ বিষয়ে এনেধৰণে কথাবোৰ ক'বলৈ সাহস নকৰিলেহেঁতেন। মই মাত্ৰ তোমাক অনুৰোধ কৰিব খুজিছোঁ যাতে মই কোৱা প্ৰতিটো কথাই সকলোৱে বুজি পোৱাকৈ ভালকৈ প্ৰকাশ হয়। মোৰ ঘৰখনে কোনখিনিত ভুল কৰিলে, কোনখিনি শুদ্ধ কৰিলে, এই কথাখিনি যাতে পঢ়ুৱৈ বুজি পায়। হয় দাদা, মই আপুনি কোৱা ধৰণেৰে কথাবোৰ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। আপুনি বাৰু আসল ঘটনাটো কওকচোন। মোৰ নাম প্ৰভাত বৰা। পিছত মই এজন শিক্ষক আছিলোঁ, কিন্তু বৰ্তমান ৰিটায়াৰ কৰিছোঁ। মোৰ পত্নী অশ্ৰু বৰা আৰু দুজনী ছোৱালীৰ সৈতে মোৰ এখন অতি সুখৰ সংসাৰ আছিল, কিন্তু কণাবি দাদাই চাগে মোৰ সেই সুখ সহ্য কৰিব নোৱাৰিলে। মোৰ ছোৱালী দুজনী ৰুণ আৰু গুণ যমজ সন্তান। কি ক'লে আকৌ এবাৰ কওকচোন। মানে ৰুণ আৰু গুণ দুয়োজনী দেখাত একেই, আৰু সেইটোৱেই চাগে এই ঘটনাটোৰ মূল কাৰণ। আচলতে কথাবোৰ কিমান দূৰ সত্য সেইটো কোৱাটো অকণমান টান। ছাৰ আৰু পত্নীৰ মাজত যদি ভাল সম্পৰ্ক থাকিলহেঁতেন তেতিয়াহ'লে এনেকুৱা পৰিস্থিতি কেতিয়াও নহ'লহেঁতেন। কিন্তু চাবলৈ গ'লে ছাৰ এজন ভাল মানুহ। আচৰিত কথা, এনেকুৱা ঘটনা সঘনাই ঘটি থাকে। ঘৰখনত হৈ থকা অশান্তিৰ মূল কাৰণ শাহুৱেকজনী বা বোৱাৰীজনী হ'ব নোৱাৰে। মোৰ মতে দুয়োজনী সমানে জগৰীয়া। কোনোবাই যদি এৰা ধৰা কৰিলেহেঁতেন সকলো ঠিক হৈ গ'লহেঁতেন। এতিয়াতো বহুত কথা ওলাইছে, বহুতে কয় ছাৰৰ ফেমিলিৰ লগত বৰ ফেমিলি ষ্টেটাছ নিমিলে। নাই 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 নাই, তেনেকুৱা কথা সমূলি নহয়। ছাৰ আৰু বৌৰ মনৰ মাজত যথেষ্ট মিল আছে। ইনফেক্ট ছাৰে নিজে গৈ বৌক তেওঁৰ ঘৰৰ পৰা লৈ আনিছেগৈ। হয় কিয় দাদা, আপুনি বাহিৰত কাৰোবাৰ মুখখন দেখিয়ে ক'ব নোৱাৰে? ছাৰে যদি ঘৰখনত হোৱা অশান্তিৰ কাৰণবোৰ আগৰ পৰা দেখিছিলে তেতিয়াহ'লে নীৰৱে কিয় আছিল? ছাৰ অৱশ্যে এতিয়া দুনাও দুভৰি, এফালে মাক দেউতাক আনফালে পত্নী, তেওঁ এতিয়া কাকো এৰিব নোৱাৰে। হ'লেও এতিয়া যুগৰ পৰিৱৰ্তন, ভাল অভিজাত ফেমিলি এটাৰ লগত এনেকুৱা হোৱাটো দেখিবলৈ বেয়া লাগে নহয়? মোৰ মতেৰে আচলতে কথাটো থানা পাবগৈ নালাগিছিল, আৰু মাজত মিডিয়া সোমাই কথাটো জোখতকৈ বেছিয়ে ডাঙৰ কৰি পেলাইছে। সোমাইছে ভালে হৈছে, নহ'লে ঘৰৰ বোৱাৰী এজনী এনেকৈ নোহোৱা হৈ যোৱাটো সাধাৰণ কথা নহয়। এক্সকিউজ মি, কি হৈছে ইয়াত? নাই মানে এনেকুৱা অফিচত ওপৰৰ আলোচনা কৰি থকাটো ভাল কথা নহয়, আৰু আপোনালোকে নিজৰ কামবোৰ এৰি ইয়াত বহি ল'লে যে। নাই মানে ছাৰৰ কথাবোৰ ওলাইছিল। যাওক, নিজৰ নিজৰ কামত লাগকগৈ। এক মিনিট, আপুনি অফিচৰ ছিনিয়ৰ মানুহ, এনেদৰে আনক লাই দি কথাৰ মহলা মাৰি থাকিলে আপোনাক ভাল নেদেখিম। নিজৰ কামত অলপ গুৰুত্ব দিব লাগে। আহক। আৰু প্ৰভাত দাদাহঁতৰ দৰে মানুহেও এনেকুৱা কাম কৰেনে? অ' মানুহবোৰ আচলতে মুখতহে ৰাম নাম। আপুনি একো নজনাকৈ কিয় বাৰু জেতি কৈ থাকে? আমাৰ ঘৰৰ কথাবোৰ সাংবাদিকৰ আগতকৈ যেনেকৈ টি আৰ পি আহিব পৰা নিউজ এটা তৈয়াৰ কৰিছে
চাই থাকক, ময়ো আপোনালোকৰ ঘৰখনৰ লগত তেনেকুৱাই কৰিম। চাচোন বাৰু কেনেকুৱা কাণ্ড হল, সেই যে চিনেমাত হয় সীতাৰ গীতা ৰামৰ শ্যাম দুইটাই যে সলনা সলনি হয় ইটোৱে সিটোৰ কাম কৰি থাকে, ৰঞ্জন আৰু গুণগুণৰ ক্ষেত্ৰতো দেখোন একেই হল। জানো পাই আপুনি যে কি কৈ থাকে, মই হলে একো বুজি পোৱা নাই দেই। হেই, গোটেই দুনিয়াখনে জনা কথাখিনি তই মোৰ পৰা লুকুৱাব নালাগে দেই। মোৰ পৰা লুকুৱাই কি কৰিবি, সাংবাদিকে পালে যেতিয়া ক'ত আৰু ৰক্ষা, গোটেইখন ফালি পেলাব। আৰু প্ৰভাত দাদাহঁতৰ দৰে মানুহেও এনেকুৱা কাম কৰেনে? অ' মানুহবোৰ আচলতে মুখতহে ৰাম নাম ভিতৰি। আপুনি একো নজনাকৈ কিয় বাৰু যেতি কৈ থাকে, একদম ভাল নালাগে। তই ভাল পোৱা কথা মই ক'ব নোৱাৰো নহয় পাই, মোৰ যি ভাল লাগে মই সেইটোৱে কওঁ। আপোনাৰ যি ভাল লাগে বেয়া লাগে কৈ থাকক, মোৰ আপোনাৰ কথা শুনি থাকিবলৈ সময় নাই। ওৱা, ইয়াৰ আকৌ কি হ'ল, মই ক'লো প্ৰভাত দাদাহঁতৰ ঘৰৰ কথা, ইয়াৰহে গাত লাগিল দেখোন। বাৰু যি হওক, মনালিছাহঁতে বা কথাটো গম পালে নে নাপালে, সিহঁতেতো ঘটনাবোৰ বৰ দেৰিকৈহে গম পায়। ঠিক আছে, মই এপাক গৈ আহোঁ। অঁ কওক মিছেছ চৌধুৰী, কি মনত পৰিলে আজি? মনততো পৰিয়েই থাকে, আৰু এইকেইদিন আপোনালোকলৈ বেছিকৈয়ে মনত পৰিছে, বিশেষকৈ আপোনাক কিন্তু সদায় মনত ৰাখিম। আপোনালোকে মোৰ লগত যিখিনি কৰিলে সেয়া আৰু পাহৰিব পাৰিনে? চৌধুৰী, আপুনি মোক ইমান শত্ৰু বুলি কিয় ভাবিলে? একেটা ক্লাবতে একেলগে উঠা বহা কৰা মানুহ, মোৰ লগত এনেকৈ শত্ৰুতা কৰিব পাৰিলে কেনেকৈ? অ' এতিয়া আপোনাৰ ভাল দিন চলি আছেতো, আপোনাক কোনে পায়। কিন্তু মনত ৰাখিব, সময় সদায় সকলোৰে বাবে একে নাযায়। ৰ'ব চৌধুৰী, আগতে কওক আপুনি মোক ইমান কথা শুনালে কিয়? মইনো আপোনাক কি শত্ৰুতা কৰিলোঁ? আপোনালোকে মোৰ কাৰণে কি কৰিছে সেয়া মই নাজানো বুলি ভাবিছে নেকি? মোৰ ঘৰখন ধ্বংস কৰিবলৈ আপোনালোকে মহিলা সমিতি, সাংবাদিক, পুলিচলৈকে আপোনালোকে কি কি কৰিছে সেই সকলোবোৰ ইনফৰ্মেশ্যন মোৰ হাতত আছে। চাওক চৌধুৰী, মই আগত হ'ব, মোক একো বুজাব নালাগে, মই সকলোবোৰ বুজি পাইছোঁ। একেলগে থাকি চেক বুজি সিন্ধি দিয়া মানুহ আপোনালোক, আনৰ বদনাম কৰি বৰ ভাল লাগে ন? আমাৰ ঘৰৰ নিউজটো কাভাৰেজ কৰোঁতে সাংবাদিকৰ লগত কি বুজা পৰা হ'ল সেয়া মোৰ জানিবলৈ বাকী নাই। আৰু কিবা ইনফৰ্মেশ্যন থাকিলে দিব, আমাৰ ঘৰৰ ভিতৰৰ কথাবোৰ আপোনালোকে আমাতকৈ বেছি ভালকৈ জানেতো। মিছেছ চৌধুৰী, আচলতে ভুল আপোনাৰহে, কাৰণ আমাৰ ঘৰৰ কথাবোৰ সাংবাদিকৰ আগতকৈ যেনেকৈ টি আৰ পি আহিব পৰা নিউজ এটা তৈয়াৰ কৰিছে, চাই থাকক, ময়ো আপোনালোকৰ ঘৰখনৰ লগত তেনেকুৱাই কৰিম। কৰক কৰক, যিমান মন যায় যেনেকৈ মন যায় তেনেকৈয়ে নিউজ কৰক, আৰু মনত ৰাখিব মই পুলিচলৈ ভয় নকৰোঁ। এইবোৰ কৰি আপুনি আনন্দ পাইছেতো, কৰক। হেল্ল' হেল্ল' মিছেছ চৌধুৰী, এনেকুৱা এজন আদৰ্শবান শিক্ষকৰ ঘৰতে যদি এনেকুৱাবোৰ ঘটনা ঘটে, এৰাও এই আমাৰ নিচিনা সাধাৰণ মানুহবোৰকলে কিটো থাকিল কচোন বাৰু? হয়তো মোৰ মতেতো এইবোৰ মানুহক গাঁৱৰ পৰা এঘৰে কৰি পেলাব লাগে, পাৰিলেতো গাঁৱৰ পৰা খেদিয়ে পঠাব। সেইটো তই ঠিক কথা কৈছ, বুজিছ? হয়, মই ৰুণজুন বৰা চৌধুৰীৰ নামেই আপোনালোকৰ ওচৰত আকৌ এবাৰ দোহৰিছোঁ। ইয়াৰ আগতেও এইটো কনষ্ট্ৰাকশ্যন কোম্পানীৰ বিপক্ষে বহুতো নিউজে সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হৈছে। তই অফিচলৈ নোযোৱা কথাটো কৈছোঁ, মামাও আজিকালি অফিচলৈ যোৱাটো কমাইছে, আৰু তইতো নাযাওঁৱে, এতিয়া অফিচৰ গোটেইবোৰ দায়িত্ব মই আৰু শৰ্মিলাই কেনেকৈ চম্ভালিম ক? ৰ, ঘৰৰ এইটো পৰিস্থিতিত মই অফিচৰ কামবোৰ কেনেকৈ মেনেজ কৰিম কচোন? মোক ফ্ৰেণ্ডে সুধিলে মই মিছাকে কৈ দিওঁ মামী ফুৰিব গৈছে বুলি, কিন্তু তুমিতো ডাঙৰ মানুহ, তুমিতো মোৰ ছাৰহঁতক মিছা কথা ক'ব নোৱাৰিবা।